Hello and welcome to Nirantar JS family. So, aji ami start korim second part of Indian polity. So, today I'll be using my Indian Lakshmikan Indian polity. It's a bit torn off. So, purana jihetu hol. I'm using 6th edition, but মই recommend কৰিম যে আপোনালোকে যদি use কৰিব বিচাৰে, of course use কৰিবই লাগিব। আপোনালোকে মই বিচাৰো যে মই suggest কৰিম যে যোনটো latest edition, যোনটো I think pink color আহে, আপোনালোকে সেইটো use কৰিব পাৰে। So today we will be starting with crown rule that is from 1858 to 1947. So আমি আগৰ ক্লাছত ডিসকাস কৰা হৈছিলে যে কেনেকে কি কোনখিনি বস্তু এনফোল্ডছ হ'ল কোনখিনি কেনেকে বেসিক্যালি বস্তুখিনি কিছুমান certain events leading to some other events chain reaction বুলি আমি ক'ব পাৰো। এতিয়া মেইন ইভেন্ট কি হ'ল যে আগতে যোনটো আমাৰ যোনটো কোম্পানী ৰুলছ আছিলে ৰাইট, যোনটো আমাৰ ইষ্ট ইণ্ডিয়া কোম্পানী আহিছিলে যোনটো কোম্পানী ৰুল আছিলে এনেকুৱা কিনো হ'ল যে কোম্পানীজ ৰুলৰ পৰা গৈ পিনে ক্ৰাউন ৰুল ডেট ইজ ব্ৰিটিছ পাৰ্লিয়ামেণ্ট আল্টিমেটলি ব্ৰিটিছ পাৰ্লিয়ামেণ্টে গোটেইখিনি পাৱাৰ যোনখিনি কোম্পানীৰ আছিলে তেখেতসকলে যোনখিনি লৈ ল'লে। এনেকুৱা কিনো হ'ল আজি আমি সেইটোৱে ডিছকাছ কৰিম। অলৰাইট, যোনখিনি ইম্পৰ্টেণ্ট হ'ব, যোনখিনি বস্তু এক্সেক্টলি বুকত যেনেকৈ দিয়া আছে তেনেকৈ ইচ এণ্ড এভৰি পইণ্ট ডিছকাছ কৰাটো অকণমান অসুবিধা হৈ যায়। গতিকে যোনখিনি ইম্পৰ্টেণ্ট পইণ্ট হয়, যোনখিনি এক্সামত আহি থাকে, আমি সেইখিনি বস্তু ডিছকাছ কৰিম আৰু আৰু আপোনালোকে স্ক্ৰীনশ্বট তাৰ পৰা লৈ ল'ব পাৰে, মই অকণমান চাই থৈ দিম। অলৰাইট, চ' লেটছ ষ্টাৰ্ট। চ' কি হ'ল ইজ লাইক 1857, যোনটো আমি সকলোৱে জানো কি হয় দ্য ফাৰ্ষ্ট ৱাৰ অফ ইণ্ডিপেণ্ডেঞ্চ। ৰাইট, আমি চাওঁ যে কি হ'ল অকণমান ইন ব্ৰিফ ডিটেইলছ, সেইটো আপোনালোকৰ হিষ্ট্ৰী ক্লাছেছত ডিছকাছ কৰা হ'ব। আমি চাওঁ যে কিয় হ'লনো এইটো বস্তু। চ' আমি সকলোৱে জানো যে কিছুমান ব্ৰিটিছৰ পলিচি আনিছিলে, লাইক ছাবচিডিয়াৰী লাইন্স পলিচি, ডক্ট্ৰাইন অফ লেপছ পলিচি। চ' সেইসমূহ পলিচিৰ পৰা ষ্টেটছবিলাক তেখেতসকলে এনেক্স কৰিব ষ্টাৰ্ট কৰিলে বাই ওৱান মিনছ অৰ দ্য আদাৰ। আমি সকলোৱে জানো বৰ্তমান ইণ্ডিয়াৰ যিহেতু ইউপিখন, ইটছ আ ভেৰি মাছ কি বুলি ক'ম আৰু ইউপি ইটছ এন আনাডাৰ লেভেল। সেইটো সময়তো ইউপি আছিলে, বাট নামটো অৱধ আছিলে। ৰাইট, চ' বহুত এনেকুৱা আছিলে যেনেকে নাগপুৰ হৈ গ'ল, ঝাঁচি হৈ গ'ল, এইবিলাক ডক্ট্ৰাইন অফ লেপছৰ পৰা সেইবিলাক ষ্টেটছ বা সেইবিলাক প্ৰিন্সলি ষ্টেটছ টু বি মোৰ একিউৰেট এনেক্স কৰা হৈছিলে বাই দ্য ব্ৰিটিছ। ৱেৰাজ আৱাধ, এই আৱাধখন অন দ্য লিউ অফ বা অন দ্য ৰিজন বা যিবোৰ নকওক কিয়, এইটো আপোনাৰ মিছ গভৰ্ণমেণ্ট। অলৰাইট, মিছ গভৰ্নেন্স এইটো ৰিজন দিয়া হ'ল এণ্ড ব্ৰিটিছ এনেক্সড আৱাধ বেচিকেলি। Now UP is UP. It is not going to sit quite right. So this was the final nail in the coffin that started this revolution. This is one of the reasons. এইটো ফাইনেল ৰিজন নহয়, আৰু বহুত ৰিজন আছিলে, যেনেকৈ কিছুমান ব্ৰিটিছে বেচিকেলি চেঞ্জেছ আনিছিলে। ইটছ এ ডিবেটেবল টপিক। বহুতে কয় নিজৰ ফাইদাৰ কাৰণে আনিছিলে, বহুতে কয় ছ'চিয়েল আপলিফমেণ্ট। চ' ইয়াত দুইটা মটিভে আছিলে। ছ'চিয়েল আপলিফমেণ্ট বহুত কম দেখা যায়। দে ৱেৰ বেচিকেলি দে ৱান্টেড টু এক্সপাণ্ড দ্য মাৰ্কেট, ফৰ এক্সাম্পল উইড' ৰিমেৰেজ বহুত ভাল এটা ষ্টেপ আছিলে ফ্ৰম ব্ৰিটিছ, প্ৰভিশ্যন অফ চাইল্ড মেৰেজ। বাট উইড' মেৰেজৰ লগতো কিছুমান অলপ বেলেগ আপোনাৰ এক্সপেক্ট বহুতে দিয়া দেখা যায়। চ' আমি সেইবিলাক ডিছকাছ নকৰোঁ এতিয়া। বেচিকেলি কিছুমান চেঞ্জেছ আনিছিলে যোনবিলাক আমাৰ ইণ্ডিয়ান ছ'চাইটিত যোনটো একচেপ্ট কৰিব পৰা নাছিলে। চ' সেইবিলাকো কিছুমান এড আপ হৈ এই ফাৰ্ষ্ট ৱাৰ অফ ইণ্ডিপেণ্ডেঞ্চটোক বহুতে কয় যে কণ্ট্ৰিবিউট কৰা হৈছে বুলি। চ' দেখিলে যে এনেকুৱা কণ্ট্ৰিবিউট কৰা হ'ল, কি কৰা যায় কি নকৰা যায় বুলি কৈ পিনে ব্ৰিটিছে কি কৰিলে, এই 1857 পাছত ব্ৰিটিছে ক'লে যে ঠিক আছে, তোমালোকে বহুত কৰিলা, তোমালোকক আমি ৰেকগনাইজ কৰিলোঁ, আমুক কৰিলোঁ, তমুক কৰিলোঁ, এতিয়াৰ পৰা ইণ্ডিয়া or the territory or the Indian territories will be directly controlled by the crown. That means the British. That means Buckingham Palace, basically. Okay. So India now is a part of British Crown. এই চেঞ্জটো দেখাবলৈ প্ৰথম একখন আহি গ'ল 1858. অলৰাইট, এই 1858 খনক কোৱা হয় Act of Good Governance. Act of Good Governance. আৰু এইখনক কোৱা হৈছিলে বেচিকেলি আৰু এটা নাম আছিলে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট। অ'কে, গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট। চ' এইখনক কিয় কোৱা হৈছিলে গুড গভৰ্ণেন্স?
বিকজ ইয়াত ক'ব বিচাৰিছিলে বেচিকেলি যে আমি এতিয়া কিছুমান বস্তু ভাল কৰিম। এতিয়া আমি চাওঁ আহক ইয়াত কি কি আছে, আপোনাৰ কি কি চেঞ্জেছ অনা হ'ল। বেচিকেলি নাও লেট আছ ডাইভ ইনটু প্ৰভিজনছ। অলৰাইট, ইয়াৰ প্ৰভিজনছ কি কি আছিলে। প্ৰথম প্ৰভিজনটো আমি সকলোৱে জানো বা ক'ৰবাত নহয় শুনিছোঁ যে এতিয়ালৈকে চাওক, আপোনালোকে এইটো কনফিউজ নহ'ব যে বেলেগ বেলেগ। প্ৰথমতে কি আছিলে, প্ৰথমতে গভৰ্ণৰ জেনেৰেল অফ মাদ্ৰাছ আছিলে, বম্বে আছিলে, বেংগল আছিলে। দেন কি কৰিলে, গভৰ্ণৰ জেনেৰেল অফ বেংগলক চুপিৰিয়ৰ কৰা হ'ল, যোনটো প্ৰথম এইখনতে কৰা হৈছিলে। দেন কি কৰিলে, দেন আপোনালোকৰ ইন্ট্ৰডিউচ কৰিলে গভৰ্ণৰ অফ বেংগল অঁতৰাই গভৰ্ণৰ জেনেৰেল কৰিলে। এইখন এক্টত কি কৰিলে, সেই গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া তোক ট্ৰান্সফাৰ কৰিলে কি হ'লে, বনাই দিলে ভাইচৰয়। অ'কে, ইন দিছ এক্ট দ্য গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়াছ ডেজিগনেশ্যনটো কি কৰিলে, ভাইচৰয় অফ ইণ্ডিয়ালৈ, অফ ইণ্ডিয়া আপোনাৰ লিখিব পাৰে ইয়াত, অফ ইণ্ডিয়ালৈ ইয়াত আপলিষ্ট কৰা হ'ল। আৰু প্ৰথম ভাইচৰয় কোন আছিলে, লৰ্ড কেনিং। অ'কে, চ' হি ৱাজ দ্য ফাৰ্ষ্ট ভাইচৰয়। আমি এটা কনচেপ্ট পাইছিলোঁ ৰাইট, ডুৱেল গভৰ্ণমেণ্ট, ইফ ইউ ৰিমেম্বাৰ, যোনটো পিটছ ইণ্ডিয়া এক্টত আছিলে 1784, যোনটো পিটছ ইণ্ডিয়া এক্ট আহিছিলে, তাত ডুৱেল গভৰ্ণমেণ্টৰ কনচেপ্ট পাইছিলোঁ, য'ত বৰ্ড অফ কণ্ট্ৰল আছিলে এণ্ড কোৰ্ট অফ ডাইৰেক্টৰ্ছ আছিলে ৰাইট। এই চিষ্টেমটো ইয়াত এবলিছ কৰি দিয়া হ'ল। বৰ্ড অফ কণ্ট্ৰলছ আৰু কোৰ্ট অফ ডাইৰেক্টৰ যোনটো আছিল, ডুৱেল গভৰ্ণমেণ্টৰ যোনটো আছিলে, সেইটো ইয়াত কমপ্লিটলি এবলিছ কৰা হ'ল। তাৰ জেগাত ৰিপ্লেচ বুলি ক'ব পাৰে। অ'কে, it was replaced by what? It was replaced by Secretary of India. Okay, this was replaced by Secretary of India. Let me change the marker. So it was replaced by Secretary of India, right? এতিয়া এই Secretary of India জন কোন হ'ব, এই ডুৱেল গভৰ্ণমেণ্টক ৰিপ্লেচ কৰি দিলে, য'ত বৰ্ড অফ কণ্ট্ৰল আছিলে, কোৰ্ট অফ ডাইৰেক্টৰ্ছ আছিলে, এই ডুৱেল চিষ্টেমটো আঁতৰাই পিনে আনিলে Secretary of India। পিছত যে আমি যেনেকৈ পাওঁ মৰ্লে মিণ্টো ৰিফৰ্মছ, মণ্টে ক্লেমছফৰ্ড ৰিফৰ্মছ, তাৰ পৰা সেই মৰ্লেজন বা সেই ক্লেমছফৰ্ডজন, হি ৱাজ দ্য Secretary of India। ইন ফিউচাৰ আমি যোনটো পাব গৈ আছোঁ ৰাইট। চ' Secretary of State of India এইজনে বেচিকেলি কি, এখেত কোন আছিলেনো, শ্বৰ্ট ফৰ্মত দেখিছোঁ Secretary of State of India। অ'কে, এখেত কোন আছিলে, হি ৱাজ দ্য ডাইৰেক্ট ৰিপ্ৰেজেণ্টেটিভ, হি ৱাজ দ্য ডাইৰেক্ট ৰিপ্ৰেজেণ্টেটিভ অফ ব্ৰিটিছ ক্ৰাউন, of the British Crown, right? And he was to be assisted, এখেতক এছিষ্ট কৰিবলৈ আৰু 15জন মেম্বাৰ্ছ, 15জন কাউন্সিল মেম্বাৰ লিখিছোঁ ইয়াত মই, এটা কাউন্সিল বনোৱা হ'ল য'ত 15জন মেম্বাৰ আছিলে ৰাইট। There were 15 members in the council. This person was to be assisted by this 15 members council, okay, and this was known as Council of India. This was known as the Council of India. These are the basic changes. এইখনত যদি মই প্ৰভিজনছ কওঁ, এইখিনি কিছুমান মইতো অকণমান ডাঠকৈ লিখি দিছোঁ যাতে আপোনালোকৰ ধৰিবলৈ সুবিধা হয়। এই দুইটা চিষ্টেম এবলিছ কৰা হ'ল। অ'কে, চ' দিছ ৱাজ দ্য বেচিক প্ৰভিজনছ অফ 1858। আপোনালোকে এইটো স্ক্ৰীনশ্বট এটা লৈ ল'ব পাৰে। অলৰাইট, চ' ইয়াত এটা কথা লিখা আছে, লক্ষ্মীকান্ত এটা কথা লিখা আছে, মই পঢ়ি দিছোঁ আপোনালোকক। The Act of 1858 was, however, largely confined to improvement of administrative machinery by which the Indian government was to be supervised and controlled in England. It did not alter in any substantial way the system of governance that prevailed in India. That means কি, এইখন গভৰ্ণমেণ্ট এইখন এক্ট যোনখন আছিলে, যোনখন এক্ট আছিলে, সেই এক্টখনেতো বহুত ক'লে যে এনেকুৱা হ'ব লাগে, এনেকুৱা হ'ব লাগে, এনেকুৱা কৰিব লাগে, আমি এনেকুৱা কৰি দিম ৰাইট। বাট কি কৰিলে, এই এক্টখনে অকল এইটো ইম্প্ৰুভ কৰিলে যে মই মিনছ মই ধৰি লৈছোঁ যে মই ব্ৰিটিছ ক্ৰাউন, মই ইংলেণ্ডত বহি আছোঁ ৰাইট, লেট মি বি দ্য কিং অফ ইংলেণ্ড ফৰ ফিউ মিনিটছ অৰ ফিউ আৱাৰ্ছ। চ' মই কিং অফ ইংলেণ্ড, ধৰক মই ইংলেণ্ডত বহি আছোঁ,
এণ্ড তাৰ পৰা মই কৈ আছো যে ইয়াত মই তাৰ পৰা মই ছুপাৰভাইজ কৰি আছো এণ্ড কণ্ট্ৰল কৰি আছো কেনেকৈ অন দ্য ৰিপৰ্টছ অফ দিছ পাৰ্চন অন দ্য ৰিপৰ্ট অফ দিছ পাৰ্চন বা এখেত আৰু এটা কথা কৈ দিওঁ এই ক্ষেত্ৰৰ যোনখিনি এডভাইচ আছিলে কাউন্সিলত দেজ ৱেৰ অনলি এডভাইজৰী নেচাৰ অ'কে নট বাইণ্ডিং চ' মই ইংলেণ্ডত বহি আছো এইজন মানুহে মোক কৈছে যে এনেকুৱা এনেকুৱা হৈ আছে ইণ্ডিয়াত চ' আই উইল বি চিটিং ইন ইংলেণ্ড এণ্ড আই উইল বি ডিচাইডিং হোৱাট টু বি ডান ইন ইণ্ডিয়া ডেট মিনছ কি ইমান যে ছুপাৰভিজন এণ্ড কণ্ট্ৰল হ'ল ইয়াৰ পৰা কিন্তু ইণ্ডিয়াত আমাৰ যোনখন ইণ্ডিয়া আছিলে দেন আমাৰ ইণ্ডিয়াত একো ডাইৰেক্ট ৱে অফ এডমিনিষ্ট্ৰেশ্যনত এফেক্ট কৰা নাছিলে অলৰাইট চ' দিছ ইজ দ্য Indian, Government of India Act or Act of Good Governance of 1858 যোনটো আহিছিলে after the first war of independence এতিয়া আপোনালোকে এটা কথা মন কৰিব যে এইটো পিৰিয়ডত বহুখিনি ইণ্ডিয়ানছ বাহিৰলৈ গ'ল চ' তেখেতসকলে পঢ়িব তেখেতসকলে তাত এডুকেশ্যন লাভ কৰিলে অ'কে দেন তেখেতে বেচিকেলি বাহিৰৰ ৱৰ্ল্ডটো দেখি পালে so this was a period of political awakening so after basically যদি মই কওঁ 1860s this was the phase of political uprising বা political awakening বুলি ক'লে বেছি প্ৰিফাৰেবল হ'ব okay political this was the phase of political awakenings সেইকাৰণে আপোনাৰ দেখিব যেনেকে বহুত ফেমাছ ফিগাৰ্ছ যেনেকে আপোনাৰ দাদাভাই নাৰুজী সুৰেন্দ্ৰনাথ বেনাৰ্জী তেখেতসকলে বেলেগ বেলেগ এছ'চিয়েশ্যন ফৰ্ম কৰিছিলে যেনেকৈ আপোনাৰ East India Association. Okay, don't mistake with East India Company. This is East India Association. This was East India Association. And Indian National Association. So, এনেকে আপোনাৰ কিছুমান বস্তু establish কিছুমান groups and otherwise আপোনালোকে establish কৰা হৈছিল। So, এই political awakening কেনেকৈ হৈছিলে because তেখেতসকলে ইউকেত গৈছিলে পঢ়িব গৈ পিনে তেখেতসকলে বাহিৰৰ বেচিকেলি এনভাইৰনমেণ্ট নটিচ কৰিলে যেনেকৈ আজি যদি মই দিল্লী বা মুম্বাই যাওঁ তাত মই এটা বেলেগ এনভাইৰনমেণ্ট মই এক্সপিৰিয়েঞ্চ কৰিম ৰাদাৰ দেন দ্য এনভাইৰনমেণ্ট এণ্ড ইক'চিষ্টেম দেট আই মিন গুৱাহাটী ৰাইট চ' কিছুমান বস্তু তাৰ ভাল লাগিব এণ্ড আই উইল ট্ৰাই টু ব্ৰিং বেক টু আৱাৰ বিলাভেড গুৱাহাটী চ' সেইটো কেনেকৈ হয় দিছ ইজ দ্য ছেইম মাইণ্ডছেট যোনটো ষ্টাৰ্টআপ আৰম্ভ হয় যে মই আজি দেখিছোঁ যে এইখন জেগাত এইটো বস্তু আছে কিন্তু ইয়াত নাই ইউকেত ফুড পেণ্ডা আছিলে বাট আমাৰ ইণ্ডিয়াত একো ফুড ডেলিভাৰী চিষ্টেম নাছিলে জমেট' আহিলে ইন দ্য ছেইম ৱে সেইটো এটা কি বুলি ক'ম ষ্টাৰ্টআপ ইন'ভেশ্যন হৈ গ'ল আৱেকনিং হৈ গ'ল এইটো হৈছে পলিটিকেল আৱেকনিং চ' বেচিকেলি দে ৱান্টেড চাম কি বুলি কওঁ ৰিপ্ৰেজেণ্টেশ্যন ইন দিছ ফেজ যোনটো আমাৰ বেছিকৈ আৰম্ভ হৈ যাব 1885ৰ পৰা যেতিয়া আমাৰ আই এন চি এষ্টাব্লিছ হ'ব বা মডাৰেট ফেজ যোনটো আমি কওঁ অ'কে চ' বেচিকেলি দিছ ইজ লেট মিন মডাৰেট ফেজ যেতিয়া মডাৰেট ফেজটো আৰম্ভ হ'ব দেন আৰু কিছুমান কথা আহিব যেনেকৈ ন' টেক্সেশ্যন উইদাউট ৰিপ্ৰেজেণ্টেশ্যন ৰাইট চ' এইবিলাক বস্তু এনেকৈ আহিব চ' পলিটিকেল আৱেকনিং হোৱাৰ লগে লগে আমি ইণ্ডিয়ানছবিলাকে ডিমাণ্ড কৰিবলৈ আৰম্ভ কৰিলে যে উই অলছ' ৱান্ট টু বি পাৰ্ট অফ লেজিছলেশ্যন আফটাৰ অল আপোনালোকে ইণ্ডিয়াত আছে ইণ্ডিয়ানছবিলাকৰ এইটো ডিমাণ্ড আছিলে যে ব্ৰিটিছসকলে ইণ্ডিয়াত ৰুল কৰি আছে ৱাই আৰ ইউ ৰুলিং আজ উইদাউট টেকিং দ্য কনচেপ্ট অফ আৱাৰ্ছ আপোনালোকে আমাক ৰুল কৰিছে ৱেল এণ্ড গুড বাট আমাৰোতো কিছুমান তাত অনুদান থাকিব লাগে আমাৰ কণ্ট্ৰিবিউশ্যন থাকিব লাগে ৰাইট চ' দেট you can have a good governance basically in short our Indians should not be ostracized or criticized or something like that so next act খন আহিব next basically যোনখন act আহিব like 61 92 and 61 okay 1861 it is 1861 then আহি গ'ল 1892 1909 বেচিকেলি এইকেইখন এক্টত যদি মই চামাৰাইজ কৰোঁ ইয়াত মই পঢ়ি দিছোঁ কি লিখা আছে ইন পাৰ্চুৱেঞ্চ অফ পলিচি এছ'চিয়েশ্যন দিছ 3 acts enacted by the British okay that means কি এইকেইখনত ক'ৰবাত নহয় ক'ৰবাত যোনটা পলিচি ফৰ্মেশ্যন হ'ব তাত ইণ্ডিয়ানসকলকো ইনক্লুড কৰিম বুলি ক'ৰবাত নহয় ক'ৰবাত মেনশ্যন আছে চ' নাও লেটছ ষ্টাৰ্ট উইথ 1861 so the next act is Indian Council Act of মই short form দিয়ক ফুল ফৰ্মতে লিখি দিছোঁ Indian Council Act
of 1861, right? এতিয়া এইখনত ইম্পৰ্টেণ্ট প্ৰভিজনছ কি কি আছিলে ইয়াত প্ৰথমবাৰৰ বাবে মই পঢ়ি দিছোঁ ইয়াত মই এগেইন আই এম শ্বয়িং ইউ আই এম ইউজিং লক্ষ্মীকান্ত অ'কে চ' ইয়াত আছে যে it made the beginning of representative institution by associating Indian with the lawmaking process. It thus provided Viceroy should nominate some Indians as non-official members of his expanded council. In 1862, Lord Canning, then Viceroy, nominated Indians to Legislative Council. So, যোনটো Legislative Council আছিলে ইণ্ডিয়াৰ এই একখনৰ হয় let's go with the provisions. Right? প্ৰভিজনছত কি কি আহিলে এই এক্টখনৰ সহায়ত যোনটো লেজিসলেটিভ কাউন্সিল আছিলে যোনটো আমি আগতেও পাই আহিছিলোঁ এই লেজিসলেটিভ কাউন্সিলত ভাইসৰয় যোনজন আছিলে ভাইসৰয়ে নমিনেট কৰিব বা নমিনেট কৰিছিলে ইণ্ডিয়ানছ টু দ্য লেজিসলেটিভ কাউন্সিল আৰু প্ৰথম কোন কোন আছিলে মই আপোনাক কৈ দিছোঁ The first Indians were তিনজন আছিলে নেপাহৰিব তিনজন আছিলে প্ৰথম আছিলে ৰাজা অফ বনাৰস এটো আহিব পাৰে বহুত এক্সামত নেক্সট কি আছিলে মহাৰাজা অফ পটিয়ালা and another was Sir Dinkar Rao. So, এই তিনিজনক প্ৰথম ভাইসৰয় নমিনেট কৰিলে টু দ্য লেজিসলেটিভ কাউন্সিল দেন নেক্সট ইয়াৰ ইম্পৰ্টেণ্ট কি হৈ গ'ল আমি চব আগতে পঢ়িছিলোঁ যেনেকৈ 1790s কি কৰিছিলে যে যোনটো গভৰ্ণৰ জেনেৰেল অফ বেংগল আছিলে বেংগল প্ৰেচিডেঞ্চি গভৰ্ণৰ জেনেৰেল অফ বম্বে প্ৰেচিডেঞ্চি এণ্ড গভৰ্ণৰ জেনেৰেল অফ মাদ্ৰাছ প্ৰেচিডেঞ্চি ৱেৰ কি কৰিছিলে তেখেতসকলক বেচিকেলি ছাবঅৰ্ডিনেট কৰি দিছিলে গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া বা গভৰ্ণৰ জেনেৰেল অফ বেংগলৰ পৰা অলৰাইট চ' এইখন প্ৰভিজন কি কৰিলে এইখনত লাহে লাহে ডিচেন্ট্ৰেলাইজেশ্যন ষ্টাৰ্ট হ'ল কেনেকৈ হৈ কৈ আছোঁ এই একখনৰ সহায়ৰ পৰা যোনটো এটা চেন্ট্ৰেলাইজ টেন্ডেঞ্চি আছিলে ব্ৰিটিছসমূহৰ যে মই এইডোখৰ জেগাত থাকি পিনে বাকীখিনি কণ্ট্ৰল কৰিম সেই টেন্ডেঞ্চিটো লাহে লাহে নাইকিয়া হোৱা দেখা গ'ল ডিচেন্ট্ৰেলাইজেশ্যন হ'ল কেনেকৈ হ'ল ইয়াৰ যোনবিলাক পাৱাৰ্ছ আছিলে আপোনাৰ বম্বে হৈ গ'ল মাদ্ৰাছ হৈ গ'ল চ' সেইসকলক আপোনালোকৰ যোনবিলাক লেজিসলেটিভ পাৱাৰ আছিলে সেইবিলাক পুনৰ ঘূৰাই দিয়া আৰম্ভ কৰিলে টু চাম এক্সটেণ্ট দেন নেক্সটটো কি আছিলে ইয়াত আপোনাৰ চাব পাৰে যে ইট অলছ' প্ৰভাইডেড এষ্টাব্লিছমেণ্ট অফ নিউ লেজিসলেটিভ কাউন্সিল ফৰ বেংগল নৰ্থ ৱেষ্টাৰ্ণ প্ৰভিন্সেছ পাঞ্জাব অ'কে এইখনে কি কৰিলে নতুন লেজিসলেটিভ কাউন্সিল দিলে কি আছিলে সেইখন আপোনাৰ বেংগল হৈ গ'ল দেন নৰ্থ ৱেষ্ট ফ্ৰণ্টিয়াৰ এণ্ড পাঞ্জাব আপোনালোকে খুব সম্ভৱ দুটা টাৰ্ম শুনি পায় এটা আছে নেফা NEFA মই ইয়াত লিখি দিছোঁ নৰ্থ ইষ্টাৰ্ণ ফ্ৰণ্টিয়াৰ প্ৰভিন্সেছ নেফা হৈ গ'ল এটা নেপা আৰু এটা আপোনাৰ হৈ গ'ল পেপচু এইকেইটা বেচিকেলি একো নহয় এইকেইটা আপোনাৰ ইণ্ডিয়াৰে কিছুমান পাৰ্ট আছিলে তেখেতসকলে এমালগেমেট কৰি লৈছিলে ৰুল কৰিবলৈ বেচিকেলি বা এডমিনিষ্টাৰ কৰিবলৈ অ'কে চ' লেটছ ষ্টে হিয়াৰ চ' নেক্সট ইম্পৰ্টেণ্ট পইণ্টটো কি হ'ব ইয়াত যদি আমি চাওঁ ইয়াত আছে আপোনাৰ এক্সেক্টলি নেক্সট ইম্পৰ্টেণ্ট পইণ্টটো হৈ গ'ল যে যোন লৰ্ড কেনিং আছিলে এইটো বহুতে বেছি ইম্পৰ্টেণ্ট হয় ইয়াত পৰ্টফলিঅ' চিষ্টেম ইণ্ট্ৰডিউচ কৰিলে পৰ্টফলিঅ' চিষ্টেম For the first time in India, 1861 Actত portfolio system to Lord Canning introduce কৰিলে যোনটো আলটিমেটলি পিছত আপোনাৰ এইটো ইন্ট্ৰডিউচ কৰা হৈছিলে 1859ত okay it was suggested in 1859 and it was recognized in the Act of 1861 so ইয়াত আপোনাৰ portfolio system what is portfolio system is nothing like আজি আমি কি বুলি কওঁ আমাৰ অমিত শাহ ডাঙৰীয়া তেখেত হোম মিনিষ্টাৰ right
Narendra Modi, Prime Minister Narendra Modi is the Prime Minister of India. So this is the portfolio system. And a portfolio area basically, right? So this was 1861 Act. ইয়াত আৰু এটা প্ৰভিজন আছে, সেই প্ৰভিজনটো ইম্পৰ্টেণ্ট হয় ক'ত লিখো, ইয়াতে লিখি দিছো চাইডত, অৰ্ডিনেন্স মেকিং পাৱাৰ। এই এক্টখনে গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া, যোনক যাক পিছত ভাইচৰয় বুলি কোৱা হ'ল, চ' হি ৱাজ ভাষ্টেড উইথ অৰ্ডিনেন্স মেকিং পাৱাৰ। এণ্ড ইয়াত লিখাও আছে দ্য অৰ্ডিনেন্স, দ্য লাইফ অফ ছাচ অৰ্ডিনেন্স ৱাজ 6 months, যোনটো এতিয়াও হয়। অলৰাইট, তাত অৰ্ডিনেন্স বনাবলৈ ইয়াত অৰ্ডিনেন্স মেকিং পাৱাৰটো এইখন এক্টে দিয়া হ'ল। অ'কে, আপোনালোকৰ কিবা ডাউট থাকিলে কমেণ্ট ছেকশ্যনত কৰিব, মই তাত এক্সপ্লেইন কৰি দিম। এই বস্তুটো আপোনালোকে এবাৰ স্ক্ৰীনশ্বট লৈ লওক, মই আঁতৰি দিছোঁ। অলৰাইট, চ' লেটছ হেড টু আনাডাৰ এক্ট। চ' নেক্সট যোনটো আহিব সেইটো হ'ব বেচিকেলি 92ত আহিব এতিয়া। নেক্সট ইণ্ডিয়ান কাউন্সিল এক্ট যোনখন আহিব সেইখন হৈ গ'ল 1892. So let me just modify this, a part of it. All right, so 1892. এতিয়া 1892 কি কি হৈছিলে? Now let's see. It increased the number of additional members of council and provincial legislative. Basically ইয়াত দুটা আছিলে, যোনটো মই provisions লিখিলো ইয়াত short form pro বুলি লিখিছো। ওকে, প্ৰথম কথা যোনটো ইয়াত প্ৰথম পইণ্টটো হৈছে যে ইট ইনক্ৰিজ দ্য নাম্বাৰ অফ এডিশ্যনেল মেম্বাৰ্ছ ইন চেন্ট্ৰেল এণ্ড লেজিছলেটিভ কাউন্সিল বাট মেইনটেইন অফিচিয়েল মেজৰিটি। আগতে যোনটো আপোনালোকৰ চেন্ট্ৰেল এণ্ড লেজিছলেটিভ কাউন্সিল আছিলে, অ'কে, চেন্ট্ৰেল এণ্ড প্ৰভিন্সিয়েল, চেন্ট্ৰেল যোনটো আমি কওঁ যোনটো ভাইচৰয় চম্ভালিব বা এইটো, এণ্ড প্ৰভিন্সিয়েল, provincial legislative council. ইয়াৰ আগৰ এক্টখনত আমাৰ এইটো কোৱা হ'ল যে যোনটো প্ৰচেছ অফ ডিচেন্ট্ৰেলাইজেশ্যন ষ্টাৰ্ট হৈছিলে, ৰাইট, বেংগল, নৰ্থ ৱেষ্ট প্ৰভিন্সেছ, দেন যদি মই কওঁ পাঞ্জাৱ, দেন আগৰ যোনবিলাক প্ৰেচিডেঞ্চি আছিলে, চ' সেইবিলাকক বেচিকেলি যোনবিলাক লেজিছলেটিভ পাৱাৰ আছিলে সেইবিলাক পুনৰ ৰিষ্ট'ৰ কৰা হৈছিলে। চ' ইয়াত কি কৰিলে, সেই আগৰ এক্টখনত আহিলে আপোনাৰ ডিচেন্ট্ৰেলাইজেশ্যন প্ৰচেছ এণ্ড প্ৰভিন্সিয়েল। ইয়াত কি কৰিলে, ইয়াত আপোনালোকৰ সদায় এই যোনটো কাউন্সিল থাকে, ইয়াৰ লেজিছলেটিভ কাউন্সিল দুটা মেম্বাৰ আছিলে সদায়, এটা আছিলে অফিচিয়েল এণ্ড এটা আছিলে আনঅফিচিয়েল বা নন অফিচিয়েল। ইয়াত কি কৰিলে, এতিয়া ডিপেণ্ড কৰিছিলে অফিচিয়েলছখিনিৰ ওচৰত কিছুমান চাৰ্টেন পাৱাৰ্ছ এণ্ড ফাংচনছ আছিলে, যোনখিনি আনঅফিচিয়েলৰ ওচৰত নাছিলে। এই এক্টখনৰ সহায়ত কি কৰিলে, এই এক্টখনৰ সহায়ত এই যোনটো নন অফিচিয়েল বা আনঅফিচিয়েল আছিলে সিহঁতৰ নাম্বাৰটো এই সকলো মানুহৰ বা নন অফিচিয়েল বুলি কওঁ আমি বা এডিশ্যনেল বুলি কয়, এই সকলৰ নাম্বাৰটো ইনক্ৰিজ কৰা হ'ল। ইন শ্বৰ্ট যদি মই এই প্ৰভিজনটোৰ কথা কওঁ, ইন শ্বৰ্ট দিছ ৱাজ জাষ্ট আ শ্ব' কেছ। ইয়াত ৰিয়েল চেন্সত বিশেষকৈ একো চেঞ্জ কৰা নহ'ল দ্য পাৱাৰ। অ'কে, দ্য ছেকেণ্ড পাৱাৰ ইজ দ্য ইম্পৰ্টেণ্ট নেক্সট পইণ্ট ইজ ডিছকাশ্যন অফ বাজেট। ডিছকাশ্যন অফ বাজেট, এই এক্টখনৰ সহায়ত যোনসকল আপোনালোকৰ যোনটো পাৱাৰ আছিলে ডিছকাশ্যন অফ বাজেট, সেইটো আপোনালোকৰ লেজিছলেটিভ কাউন্সিলক দিয়া হ'ল। ডিছকাশ্যন বাজেট প্ৰথম আহিছিলে 1860, অ'কে, ফাৰ্ষ্ট বাজেট কেম ইনটু এক্ট ইন 1860 এণ্ড 1892ত এই বাজেটখন ডিছকাছ কৰা পাৱাৰটো দিয়া হ'ল এখেতসকলক। অ'কে, চ' নেক্সট প্ৰভিজন উইল বি লাইক, আপোনালোকৰ ইয়াত আছে যে পঢ়ি দিছোঁ মই, প্ৰভাইডেড নমিনেশ্যন ফৰ চাম নন অফিচিয়েল মেম্বাৰ্ছ, এ চেন্ট্ৰেল লেজিছলেটিভ কাউন্সিল অৰ দ্য ভাইচৰয় ৰেকমেণ্ডেশ্যন প্ৰভিন্সিয়েল গভৰ্ণমেণ্ট। B, the provincial legislative council for governors recommendation of district level. Basically it is again next time is thinking about provincial, okay, and central, nothing else. Basically ইয়াত আকৌ আপোনালোকৰ যোনটো ডিচেন্ট্ৰেলাইজেশ্যন প্ৰচেছ কৰা আছে, নমিনেশ্যন অফ নন অফিচিয়েল মেম্বাৰ্ছ, এই যোনকেইটাত আছিলে এইসকলত নন অফিচিয়েল মেম্বাৰ্ছ এড কৰিব পাৰে বুলি কৈছে। অ'কে, নন অফিচিয়েল মেম্বাৰ্ছ ইয়াত এড কৰিব পাৰিব। চ' নেক্সট পইণ্ট যদি মই কওঁ, বেচিকেলি ইয়াত মই এটা পঢ়ি দিছোঁ ইয়াত,
চাওক আপোনালোকে যেতিয়া লক্ষ্মীকান্ত পঢ়িব, লক্ষ্মীকান্ত এক্টটো পঢ়িব, এক্টটো চামাৰাইজ কেনেকৈ হ'ব বা সেই এক্টটোৰ ছিগনিফিকেঞ্চ বা ইম্পৰ্টেঞ্চ কেনেকৈ গম পাব, তাত মই আপোনালোকক দেখাই দিছোঁ এতিয়া। এনেকৈ এক্টখনৰ পাছফালে দেখাই দিলে অকণ অসুবিধা, মই আপোনাক জাষ্ট কৈ দিছোঁ, এক্টখনত যেতিয়া পইণ্টছ থাকিব, প্ৰভিজনছ থাকিব, তাৰ পিছত এটা সৰুকৈ পেৰেগ্ৰাফ থাকিব আৰু বহুখিনি ক্ষেত্ৰত সেই পইণ্টছবিলাকৰ আগত এটা পেৰেগ্ৰাফ থাকে। তেনেকৈ চাওক, মই যদি কওঁ 1892 পইণ্টছকেইটা 3টা পইণ্ট আছে, তাৰ লাষ্টত কথা এটা পেৰেগ্ৰাফ আছে। The act made was limited an indirect provision to the use of election filling up certain non-official in both central and provincial. The word election was, however, not used in this act. The process was described as nomination made on recommendation of certain bodies. এতিয়া এইখন এক্টত প্ৰথমবাৰ আমি দেখি পাওঁ ইলেকশ্যনৰ কথা, ৰাইট? এইখন এক্টত আমি প্ৰথমবাৰ দেখি পাওঁ ইলেকশ্যনৰ কথা, কিন্তু তাতো এটা ট্ৰিক্স কি আছে যে ইলেকশ্যন শব্দটো, this word has not been used in this act. Although আমি পাওঁ যে ইলেকশ্যনৰ কথা ইয়াত মেনশ্যন আছে, কিন্তু ইলেকশ্যন শব্দটো ইয়াত ব্যৱহাৰ কৰা নাই। ইলেকশ্যন শব্দটো জেগাত কি ব্যৱহাৰ কৰিছে? নমিনেশ্যন। Okay, the process of election is mentioned in this order. The election has happened in 1892, we can say, in some aspect we can say, but এই ইলেকশ্যন শব্দটো ইয়াত ব্যৱহাৰ কৰা নাই, ইয়াত অকল নমিনেশ্যন বুলিহে ব্যৱহাৰ কৰা আছে। অলৰাইট, আপোনালোকে ইয়াৰ স্ক্ৰীনশ্বট লৈ ল'ব পাৰে। চব এইখন পইণ্টৰ মই যিমান জানো 1892 সবতকে ইম্পৰ্টেণ্ট যদি মই কওঁ, ইয়াৰ এইটো হৈছে ডিছকাশ্যন অফ বাজেট। অ'কে, এণ্ড এই যোনটো অফিচিয়েল এণ্ড নন অফিচিয়েল প্ৰথমবাৰৰ কাৰণে ইনক্ৰিজ কৰা হৈছিলে, চ' এইটো ক'ৰবাত নহয় ক'ৰবাত ইম্পৰ্টেণ্ট। এণ্ড এইটো যেতিয়া ফাৰ্ষ্ট বাজেট আছিলে, অলৰাইট, ফাৰ্ষ্ট বাজেট, দিছ ইজ অলছ' ইম্পৰ্টেণ্ট। যে ফাৰ্ষ্ট বাজেট কেতিয়া আহিছিলে? প্ৰথম বাজেটটো আহিছিলে ইয়াত। চ' আপোনালোকে এবাৰ স্ক্ৰীনশ্বটটো লৈ ল'ব পাৰে। Don't get confused, this is the first budget আৰু এইটো হৈছে যেতিয়া প্ৰথম বাজেটটো ডিসকাস কৰিব পাৰিছিলে। সো মুভিং অন, এতিয়া চাওক, এতিয়া আপোনালোকে কিছুমান কনচেপ্টটো বুজাটো দৰকাৰী হয় বুলি মই ভাবোঁ। এই 92 আৰু আপোনাৰ যদি আমি চাওঁ, নেক্সট এক্টখন আহিলে 1909, যোনখন আমি ইণ্ডিয়ান কাউন্সিল এক্ট বা যোনখনক বহুতে মৰ্লেমেণ্টৰ ৰিফৰ্মছ বুলি ক'ব কয়। চ' ইণ্ডিয়ান কাউন্সিল এক্টটো থাকক, আকৌ আমি অলপ মডিফাই কৰি দিওঁ। Alright, so this is basically 1909, যোনখন আউটাৰ নাম কি আছিলে? মৰ্লে মিণ্টো ৰিফৰ্মছ। এতিয়া মই আপোনালোকক অকণমান দেৰি আগতে কথা এটা কৈছিলোঁ যে ছেক্ৰেটাৰী অফ ষ্টেট, ইফ ইউ ৰিমেম্বাৰ। চ' এই প্ৰথমতে যাৰ নাম থাকিব, হি ইজ দ্য ছেক্ৰেটাৰী অফ ষ্টেট, এণ্ড ছেকেণ্ড যাৰ নাম থাকিব, চ' হি উইল বি দ্য ভাইচৰয়। অলৰাইট, চ' এইটো সময়ত 1909 চনত মৰ্লে আছিলে ছেক্ৰেটাৰী অফ ষ্টেট টু ইণ্ডিয়া বা ছেক্ৰেটাৰী অফ ষ্টেট অফ ইণ্ডিয়া, আৰু মিণ্টু তেখেত আছিলে দ্য ভাইচৰয় অফ ইণ্ডিয়া। অলৰাইট, চ' ইয়াত কিছুমান ইনচিডেণ্ট হ'ল। চাওক, যেতিয়া 1857 আছিলে, চ' তেতিয়া লিডাৰজন কোন আছিলে? মোগল। ৰাইট, এনেকুৱা কিছুমান ইনচিডেণ্ট হ'ল। দেন এগেইন তেতিয়া এটা আছে আপোনাৰ লৰ্ড কাৰ্জনে, চ' ৰিমেম্বাৰ মোগল আছিলে প্ৰথম। অ'কে, চ' আৰু তাত আপোনালোকৰ তাত কোনো ভেদভাৱ বেছিকৈ নাছিলে, হিন্দু মুছলিম বা তেনেকুৱা কোনো নাছিলে। চ' সকলোৱে লগতে ওলাই আহিছিলে ফাৰ্ষ্ট অফ ইণ্ডিপেণ্ডেঞ্চত। নেক্সট মেজৰ ইভেণ্ট যদি আমি দেখিব পাওঁ, সেইটো হ'ব কি? 1905 চনত ইয়াত কি কোৱা হয়? ইয়াত কৰা হৈছিলে পাৰ্টিশ্যন। অ'কে, পাৰ্টিশ্যন অফ বেংগল। চ' পাৰ্টিশ্যন অফ বেংগল কৰা হ'ল 1905 চনত। দিছ ইজ অলছ' ন'ন এজ দ্য কাৰ্ডিনেল ব্লাণ্ডাৰ অফ কাৰ্জন। অলৰাইট, ভালকে মনত ৰাখিব, কাৰ্ডিনেল ব্লাণ্ডাৰ অফ কাৰ্জন। ডেট মিনছ এইটো বহুত ডাঙৰ এটা ভুল কৰা হয় বুলি কয় বহুতে কাৰ্জনৰ ক্ষেত্ৰত। পাৰ্টিশ্যন অফ বেংগল এনাউন্সড ইন 1905। তেতিয়া কি কৰিলে? বেচিকেলি আমি সকলোৱে জানো কি হৈ গ'ল। দিছ লেড টু স্বদেশী মুভমেণ্ট। স্বদেশী মুভমেণ্ট, এই মুভমেণ্টটোৰ এটা স্পেচিয়েলিটি কি আছিলে? এই মুভমেণ্টটোত আপোনালোকৰ স্পেচিয়েলিটি এইটো আছিলে যে দিছ ইজ ওৱান অফ দ্য ফিউ য'ত আপোনালোকৰ আমি দেখিব পাওঁ হিন্দুজ এণ্ড মুছলিমছ, they came together
to protest against the partition of Bengal. So লাহে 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 ব্ৰিটিছেতো ৰিয়েলাইজ কৰিলে যে যদি ইণ্ডিয়াখন ইউনাইটেড হৈ থাকে তেতিয়া কিছুমান ক্ষেত্ৰত সিহঁতৰ নিজৰ কাৰণে দিগদাৰ হ'ব। আল্টিমেটলি দিছ ৱাজ এন আণ্ড দ্য পাৰ্টিশ্যন অফ বেংগল ৱাজ এন আণ্ড দিল্লী দৰবাৰ হ'ল, দিল্লী দৰবাৰৰ তাত আপোনালোকৰ বেছিকৈ দিল্লী দৰবাৰ হ'ল, তাত আপোনালোকৰ দ্য কিং অফ ইংলেণ্ড হি কেম and the partition was annulled. Then the capital was shifted from Calcutta to Delhi. So সেইবিলাকতো হৈ গ'ল কিন্তু এই বস্তুটোৰ পৰা স্বদেশী মুভমেণ্টৰ পৰা এটা বস্তু ব্ৰিটিছে আনিলে আমি সকলোৱে বহুত ধুনীয়াকৈ জানো এই ইউনিটি দেখি পিনে, সেইটো হৈছে ডিভাইড এণ্ড ৰুল। ডিভাইড এণ্ড ৰুল পলিচি যোনটো ব্ৰিটিছসকলে আগৰ পৰাই ক'ৰবাত নহয় ক'ৰবাত ইউজ কৰি আছিলে, বাট এইখন এক্ট অফ 1909 এই ডিভাইড এণ্ড ৰুলটো আমি ক্লিয়াৰ কাট দেখি পাওঁ। অ'কে, চ' ব্ৰিটিছে কি কৰিলে, যেনেকৈ বহুতে এইটো দিয়ে যে যোনটো INC বা ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ হয় সেইটো বহুতে কয় ছেফটি ভাল্ভ থিয়ৰী। তেনেকৈ ব্ৰিটিছসকলে কি কৰিলে, ব্ৰিটিছসকলে নৱাব ছলিমুল্লাহ ডেক্কা বা ঢাকা আপোনালোকে যি বুলি ক'বলৈ প্ৰিফাৰ কৰে আৰু আগা খান তেখেতসকলৰ সহায়ত মুছলিম লীগটো এষ্টাব্লিছ কৰিলে। মুছলিম লীগক পইচা দি মেলি ক'লে ব্ৰিটিছে বেছিকৈ কয় তেনেকুৱা কৰ, আমি তহঁতক ফাণ্ড কৰিম। সেইটো কৰাৰ লগে লগে কি হৈ গ'ল, লাহে লাহে এই ডিভাইড এণ্ড ৰুল পলিচিটো বেছি ষ্ট্ৰংকৈ সিহঁতে ইমপ্লিমেণ্ট কৰিব ধৰিলে, উইচ ইজ কমপ্লিটলি চিন ইন 1909। Why? Because Lord Minto, ইয়াত এক্সট্ৰাকৈ লিখিছোঁ, Lord Minto, he offered communal awards. Okay, he offered communal electorate. Communal award to পিছত আহিব, এইটো communal electorate. Okay, he offered communal electorate and he is known as the father of communal electorate. ক'ৰবাত এক্সামত আহি যাব পাৰে যে ফাদাৰ অফ কমিউনেল ইলেক্টৰেট কোন হয়, চ' দ্য আনচাৰ ইজ লৰ্ড মিণ্টু। অ'কে, নাও এইখিনি আপোনাক এটা সৰুকৈ লৈ ল'ব পাৰে স্ক্ৰীনশ্বট এটা। অ'কে, চ' নাও লেটছ ডাইভ ইন টু দ্য প্ৰভিজনছ। ইয়াত প্ৰভিজনছ কিনো আছিলে, কিনো হৈছিলে, লেটছ চি দ্য প্ৰভিজনছ। এগেইন আই এম ইউজিং শ্বৰ্ট ফৰ্ম। অ'কে, চ' ইয়াতে মই পটককৈ কথা এটা মনত পৰিছে, মই কৈ দিওঁ। যেতিয়া আপোনালোকে নোটছ বনায়, ধৰি লওক এইটোৱে মৰ্নেমিণ্টৰ ৰিফৰ্মছ, আপোনালোকে যেতিয়ালৈকে নোটছ বনায়, নোটছ বনাওঁতে কেতিয়াও গোটেইটো নিলিখিব। অলৱেজ ৰাইট লাইক দিছ MR। ইয়াৰ পৰা কি কৰিব, তাৰপিছত দিব CE কমিউনেল ইলেক্টৰেটছ। এই তেনেকৈ কি হ'ব, আপোনালোকে নোটছ বনাইছে ৱেল এণ্ড গুড, গোটেইখিনি লিখিব লাগিব। বাট যেতিয়া ৰিভিজনৰ কাৰণে নোটছ বনাব সদায় শ্বৰ্ট ফৰ্মত দিব। কিয়? বিকজ যেতিয়া শ্বৰ্ট ফৰ্মত আপোনালোকে দিব, ইয়ৰ ব্ৰেইন উইল বি ফ'ৰ্চ টু থিংক আচ্ছা এইটো কি আছিলে, ৰাইট? তেতিয়া আপোনালোকৰ কিছুমান ক্ষেত্ৰত সুবিধা হয়। চ' মেক নোটছ ইন দিছ ৱে। চ' লেটছ ডাইভ ইন দ্য প্ৰভিজনছ। প্ৰথম প্ৰভিজন আছিলে, ইট কনচিডাৰেবলি ইনক্ৰিজ দ্য চাইজ অফ লেজিছলেটিভ কাউন্সিল বোথ চেন্ট্ৰেল এণ্ড প্ৰভিন্সিয়েল। অ'কে, the number of members in Central Legislative Council was raised from 16 to 60. The number of members in Provincial Council was not uniform. প্ৰথমতে যোনটো আপোনালোকৰ প্ৰভিন্সিয়েল নে চেণ্ট্ৰেল আছিলে, যোনটো প্ৰভিন্সিয়েল অ'কে এণ্ড চেণ্ট্ৰেল আছিলে, এই চেণ্ট্ৰেলত লেট মি চেক ওৱান্স এগেইন, য়েছ, দ্য মেম্বাৰ অফ ইন চেণ্ট্ৰেল লেজিছলেটিভ, ইয়াৰ যোনটো লেজিছলেটিভ কাউন্সিল আছিলে, ইয়াত আপোনালোকৰ 16জনৰ পৰা 60জনলৈকে মেম্বাৰটো বঢ়াই দিয়া হ'ল। কিন্তু ইয়াত আপোনালোকৰ একো চেঞ্জেছ অনা নহ'ল। ইয়াত বেচিকেলি ইয়াত ষ্টিল আনইউনিফৰ্মে হৈ থাকিলে। অ'কে, চ' দিছ ইজ আ পইণ্ট। ছেকেণ্ড পইণ্টটো কি হ'ব, ইট ৰিটেইন দ্য অফিচিয়েল মেজৰিটি ইন চেণ্ট্ৰেল লেজিছলেটিভ বাট এলাউড দ্য প্ৰভিন্সিয়েল লেজিছলেটিভ council to non-official majority. This is not so much important. Second most important point is that it provided for the first time the association of Indians with executive council of the viceroy and governor. Satyendranath Sinha became the first Indian to join viceroy's executive council. এতিয়া বহুত ইম্পৰ্টেণ্ট পইণ্ট এইটো হয়, আগতে আমি লেজিছলেটিভ কাউন্সিলৰ কথা কৈছিলোঁ, এতিয়া ভাইচৰয় এক্সিকিউটিভ কাউন্সিলৰ কথা আহিলে। কনফিউজ নহ'ব, যোনটো সৰ দিনকৰ ৰাও, ৰাজা অফ বনাৰস, মহাৰাজা অফ পাটিয়ালা, তেখেতসকলক লেজিছলেটিভ কাউন্সিলত নমিনেট কৰা হৈছিলে।
বাট ৱেৰেজ ইয়াত এই প্ৰথমবাৰৰ কাৰণে যোনটো ভাইচৰয়ছ, অ'কে, এক্সিকিউটিভ কাউন্সিল, ভাইচৰয়ছ এক্সিকিউটিভ কাউন্সিল, অ'কে, এই ভাইচৰয় এক্সিকিউটিভ কাউন্সিলত প্ৰথমবাৰ কাৰণে কাৰোবাক, ইয়াত মই একজেক্টলি টাৰ্মটো কৈ দিছোঁ যে ফৰ দ্য ফাৰ্ষ্ট টাইম দ্য এছ'চিয়েশ্যন অফ উইথ ভাইচৰয় ইণ্ডিয়ানটো জইন কৰিছিলে, ইয়াত তেখেত আছিলে সত্যেন্দ্ৰ নাথ সিনহা, অ'কে, সত্যেন্দ্ৰ প্ৰসাদ সিনহা, and he was a law member, মানে ল কাউন্সিলৰ মেম্বাৰ আছিলে। আৰু ছেকেণ্ড আপোনালোকে যদি গেছ কৰিব পাৰে, এটা বৰ ইণ্টাৰেষ্টিং ফেক্ট মই কৈ দিছোঁ, ইয়াৰ যোনটো ছেকেণ্ড আছিলে, হি ৱাজ দ্য ফাৰ্ষ্ট, ৰাইট, সত্যেন্দ্ৰ প্ৰসাদ সিনহা, যোনজন ছেকেণ্ড মেম্বাৰ আছিলে, সেই মেম্বাৰজনৰ ওপৰত কেচাৰী 2 খনৰ প্লটটো বনোৱা হৈছে। অলৰাইট, চ' দিছ ৱাজ দ্য ফাৰ্ষ্ট টাইম দেট ভাইচৰয় এক্সিকিউটিভ কাউন্সিলৰ ফাৰ্ষ্ট টাইমৰ কাৰণে এজন ইণ্ডিয়ানে তাত জইন কৰিব পাৰিছিলে। So the next point is very much important because why? It introduced a system of communal representation for Muslims by accepting the concept separate electorate. Under this, Muslim members were to be elected only by Muslim voters. Thus, the act legalized communalism, and Lord Minto came to be known as father of communal electorate in India. It also provided for the separate representation of presidencies. নেক্সট ইম্পৰ্টেণ্টটো হৈছে যোনটো মই কৈছিলোঁ কমিউনেল ইলেক্টৰেট। what is আপোনাৰ মই যদি কওঁ what is কমিউনেল ইলেক্টৰেট, কমিউনেল ইলেক্টৰেট মানে কি, ধৰি লওক আজি মই এজন হিন্দু হয়, চ' মই যেতিয়া ইলেকশ্যনত উঠিম মোক অকল হিন্দু মানুহেহে ভোট কৰিব পাৰিব। দিছ ৱাজ ফৰৱাৰ্ড টু দ্য মুছলিম পিপল, মুছলিমসকলৰ কাৰণে এই প্ৰভিজনটো আগবঢ়োৱা হৈছিলে যে এজন মুছলিম মানুহক অকল মুছলিমেহে ভোট কৰিব পাৰিব, দেট পাৰ্চন কেন নট বি ভোটেড বাই এনি আদাৰ ৰিলিজন, be it Hindu, be it Sikh, be it Anglo-Indians, be it Christians, no one. দেখিছে ন কেনেকৈ ডিভাইড কৰি আছে, লাহে লাহে ডিভাইড পলিচিটো বেছি ইন আ ষ্ট্ৰেঞ্জ ফৰ্ম। চ' কমিউনেল ইলেক্টৰেট ৱাজ ফাৰ্ষ্ট ইন্ট্ৰডিউচ ইন 1909। এটা কুৱেশ্যন আহি পাৰে যে কেতিয়া আৰম্ভ কৰিছিলে, আপোনালোকে কনফিউজ হৈ যাব পাৰে। 1919 চনতো কিছুমান ৰিপ্ৰেজেণ্টেশ্যন আগবঢ়োৱা হৈছিলে, কিন্তু প্ৰথমবাৰ আহিছিলে 1909 চনত। চ' ডোণ্ট confuse it, this is the first time, everything has a first time and this is the first time of communal electorate. All right, আৰু সেইকাৰণে যোন আছিলে মিণ্টু, right, the viceroy of India, he is known as the father of communal electorates. Okay, so you can take a screenshot of this. Now we were heading to the next important act. এতিয়া মুছলিমসকলৰ কাৰণে বহালে, কিন্তু ইণ্ডিয়াততো অকল, মই শ্বৰ্টকে কৈ দিছোঁ, ইণ্ডিয়াততো অকল এজন বা দুজন, এটা বা দুটা নাই, হিন্দু বা মুছলিম নাই, চ' বেলেগতো আছে। কেনেকৈ হ'ব এতিয়া দিয়ক মই দেখাইছোঁ। নেক্সট আহিব গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট, মই শ্বৰ্ট লিখিছোঁ GOI এক্ট অফ 1919. দিছ ইজ অলছ' ন'ন এজ মণ্টেগ বা মণ্টেগু বুলিও বহুতে কয়, ক্লেমছফৰ্ড, FORD, Montague-Chelmsford reforms. Okay, so again Secretary of State and Viceroy of India. So this feature, so Sami Kiki said that on August 20, 1917, the British government declared for the first time the objective was gradual introduction of responsible government of India. So jodi apnalok koy je question ahe je responsible government of India কাৰ হয়, কোনখন এক্টৰ পৰা আহিছিলে, আপোনালোকে ক'ব পাৰে যে এইখন এক্টৰ পৰা ৰেছপন্সিবল গভৰ্ণমেণ্ট ইন ইণ্ডিয়া কনচেপ্টটো ক'ৰ পৰা আহিছিলে, প্ৰথম আহিছিলে দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1919, যোনখনক Montague-Chelmsford reform বুলি কোৱা হয়। Montague, again let me repeat it, that Montague was the Secretary of State of India and Chelmsford was the Viceroy. Okay, আহক আমি চাওঁ ইয়াৰ প্ৰভিজনসমূহ কি কি আছে।
অ'কে, ইয়াত প্ৰভিজনসমূহ আছে, ইট ৰিলেক্স দ্য central control over the provision demarcating. So ইয়াত এটা ইম্পৰ্টেণ্ট, এইখন এটা ইম্পৰ্টেণ্ট বহুত এটা ইম্পৰ্টেণ্ট পইণ্ট আছে, সেই পইণ্টটো হৈছে ট্ৰান্সফাৰ ছাবজেক্টছ, বেচিকেলি ছাবজেক্টছ। চ' আমি জানো যে এতিয়া আমাৰ বৰ্তমান ইন 2025 তিনিখন লিষ্ট আছে, ইউনিয়ন লিষ্ট, অ'কে, ষ্টেট লিষ্ট এণ্ড কনকাৰেণ্ট লিষ্ট, অ'কে, আৰু এখন আছে লিষ্ট, বাট এতিয়ালৈকে তিনিখন চাওঁ। চ' এই তিনিখন লিষ্টৰ আণ্ডাৰত যোনবিলাক ছাবজেক্ট আছে, এক্সাম্পল এটা দিওঁ, এটা হৈছে ইউনিয়ন লিষ্টত আৰ্ম ফ'ৰ্চেছৰ কথা আছে, টুত পুলিচৰ কথা আছে, এগ্ৰিকালচাৰৰ কথা আছে, কনকাৰেণ্ট লিষ্টত তেনেকৈ বেলেগ বেলেগ কথা আছে। চ' এইবিলাক কি কৰে, এই এতিয়া আৰ্ম ফ'ৰ্চেছৰ ওপৰত বা বৰ্ডাৰ আমাৰ ইণ্ডিয়াখন কেনেকৈ প্ৰটেক্ট কৰিব লাগে, সেইখিনি অকল ইউনিয়ন লিষ্টত মেনশ্যন হয়। ডেট মিনছ কিতাপ পাৰ্লিয়ামেণ্টে বনাব পাৰিব। চ' ইটছ এ ডিফাৰেণ্ট টপিক, আই উইল নট গোইং টু ডিপ। ইন শ্বৰ্ট, এই তিনিখন লিষ্ট চিষ্টেম এতিয়া আমাৰ ইণ্ডিয়াত আছে। এই যেনেকৈ তিনিখন লিষ্ট এতিয়া আমাৰ ইণ্ডিয়াত আছে, তেনেকৈ এইটো সময়তে আপোনাৰ 1919 চৰি, ইয়াৰ আপোনাৰ কিছুমান ছাবজেক্ট দিয়া হৈছে। চ' লেটছ চি কি বুলি লিখা আছে। ইট ফাৰ্ডাৰ ডিভাইডেড দ্য প্ৰভিন্সিয়েল ছাবজেক্টছ ইনটু টু পাৰ্ট, ট্ৰান্সফাৰ্ড এণ্ড ৰিজাৰ্ভড। ডেট মিনছ কি, ইয়াৰ যোনটো ছাবজেক্ট আছিলে দুটা ভাগত ভাগ কৰা হয়, এটা আছে ট্ৰান্সফাৰ্ড আৰু ৰিজাৰ্ভড, অ'কে। দেন কি লিখা আছে, দেন ইয়াত লিখা আছে যে the transfer subjects were to be administered by government with aid of ministers responsible for legislative council. The reserved, on the other hand, were administered by the governor and his executive council without being responsible to legislative council. Basically, যোনটো ৰিজাৰ্ভ আছিলে, একদম চিম্পলকৈ মই বুজাই দিছোঁ, এই ইয়াত ফুল কণ্ট্ৰল আছিলে গভৰ্ণৰ, বা মই যদি কওঁ ফুল কণ্ট্ৰল আছিলে গভৰ্ণৰ আৰু তাৰ এক্সিকিউটিভ কাউন্সিলৰ। Okay, it was governor and the executive council without being responsible to legislative council. এইটো ট্ৰান্সফাৰত ৰেছপনচিবল হ'ব লাগিব। ট্ৰান্সফাৰ ছাবজেক্ট কিতাপ ৰেছপনচিবল হ'ব লাগিব টু দ্য লেজিছলেটিভ কাউন্সিল। যেনেকৈ আজি যদি আমাৰ কেবিনেট মিনিষ্টাৰ, বেচিকেলি আমি যদি ধৰি লওঁ, আমাৰ অসমত ধৰি লওঁ পীয়ুষ হাজৰিকা হৈ গ'ল, আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা হৈ গ'ল CM। চ' তেখেতসকলে যদি কিবা কাম কৰিছে, তেখেতসকলে লেজিছলেটিভ কাউন্সিল, বেচিকেলি যোনটো আমাৰ বিধানসভা আছে, চ' তাত তেখেতসকলে যোনখিনি আমাৰ 126জন মেম্বাৰ আছে, তেখেতসকলৰ আগত ক'ব লাগিব যে মই কিয় কৰিছোঁ, ৰাইট। এতিয়া আমাৰ পাৰ্লিয়ামেণ্টৰ ডিবেট চলি আছে, তাত কৈ আছে গৌৰৱ গগৈ ডাঙৰীয়াই তেখেতে কিছুমান প্ৰশ্ন উত্থাপন কৰিছে, এফালে অখিলেশ যাদৱে কিছুমান প্ৰশ্ন উত্থাপন কৰিছে, তাৰ প্ৰত্যুত্তৰ বা তাৰ উত্তৰটো দিয়া হৈছে কোনে, আমাৰ PM ডাঙৰীয়া, PM দিছে, ঠিক আছে, ৰেচপেক্টেড PM দিছে, দেন অমিত শ্বাহ ডাঙৰীয়া দিছে। চ' সেইটো কি হয়, দে আৰ বিং ৰেছপনচিবল, তেখেতসকলে উত্তৰটো দিছে যে মই এইটো কাৰণে বা এইটো সময়ত কৰা হ'ল বস্তুটো। ডেট মিনছ কি, ডেট মিনছ দ্য এক্সিকিউটিভ যোনসকলে এটা এটা পষ্ট ধৰি থৈছে, তেখেতসকল ৰেছপনচিবল হৈছে সেই লেজিছলেচাৰৰ আগত, ৰাইট। চ' ইয়াত কি কৰিলে, ইয়াত যোন ট্ৰান্সফাৰ ছাবজেক্ট আছিলে, ট্ৰান্সফাৰ ছাবজেক্ট কেইটাত গভৰ্ণৰজন আৰু তেখেতৰ এক্সিকিউটিভটো ৰেছপনচিবল নাছিলে লেজিছলেচাৰলৈ, আছিলে লেজিছলেচাৰ, ৰেছপনচিবল টু লেজিছলেচাৰ। বাট এই যোনটো ৰিজাৰ্ভ ছাবজেক্ট আছিলে, ৰিজাৰ্ভ ছাবজেক্টছত কেতিয়াও গভৰ্ণৰ এক্সিকিউটিভ কাউন্সিল এই লেজিছলেটিভ কাউন্সিলটোলৈ ৰেছপনচিবল নাছিলে। চ' সিহঁতে যি মন যায় এই ৰিজাৰ্ভ ছাবজেক্টৰ ওপৰত গভৰ্ণৰ আৰু এক্সিকিউটিভ কাউন্সিলে যি মন যায় কৰিব পাৰে, কিন্তু যি মন যায় কৰিব পাৰে, আৰু তাৰ কাৰণে ইহঁতে কোনো উত্তৰ দিব নালাগে লেজিছলেটিভ কাউন্সিলৰ আগত, ৰাইট। চ' সেইকাৰণে কোৱা হয় যে ইয়াৰ পৰা প্ৰথমবাৰ ডায়াৰ্কি আহিলে, ডায়াৰ্কি, যোনটো ট্ৰান্সফাৰ্ড and reserved, যোনটো ট্ৰান্সফাৰ্ড আৰু ৰিজাৰ্ভ ছাবজেক্ট আছিলে। চ' সুধিব পাৰে যে প্ৰথম ডায়েৰী কেতিয়া আহিলে, ডায়েৰী আহিলে ইয়াত, অ'কে। ডুৱেল চিষ্টেম অফ গভৰ্নেন্স কেতিয়া আহিছিলে, পিটছ ইণ্ডিয়া এক্টত 1784 সময়ত। চ' এইটো হৈ গ'ল ডায়েৰী অফ ট্ৰান্সফাৰ্ড এণ্ড ৰিজাৰ্ভ ছাবজেক্ট।
নেক্সট ইম্পৰ্টেণ্টটো যদি মই কওঁ, ইয়াত এটা বহুত ইম্পৰ্টেণ্ট বস্তু, ইয়াত কেইটামান ইম্পৰ্টেণ্ট আছে কি, যোনটো কমিউনেল ৰিপ্ৰেজেণ্টেশ্যন আছিলে বা যোনটো মই শ্বৰ্ট ফৰ্মত লিখিছোঁ চি, যোনটো কমিউনেল ইলেক্টৰেট আছিলে সেইটো অকল মুছলিম সমূহলৈ সীমিত নাৰাখি ইয়াত শিখ, এংলো ইণ্ডিয়ানছ, খ্ৰীষ্টিয়ানছ আদি মানুহলৈও এই যোনটো কমিউনেল ইলেক্টৰেট আছিলে তেখেতসকলে ফৰৱাৰ্ড কৰিলে। ডেট মিনছ কি, শিখসকলে অকল শিখ মেম্বাৰকহে ইলেক্ট কৰিব পাৰিব, খ্ৰীষ্টিয়ানসকলে অকল খ্ৰীষ্টিয়ান মেম্বাৰ্ছবিলাককহে ইলেক্ট কৰিব পাৰিব, ভোট কৰিব পাৰিব, নট ইলেক্ট। মাইণ্ড ৰাদাৰ ইট ইজ বেটাৰ টু চে ভোট। এংলো ইণ্ডিয়ানছ মানুহসকলে অকল এংলো ইণ্ডিয়ানছ মানুহকহে, তেখেতৰ অৰিজিনটোকহে তেখেতসকলে ভোট দিব পাৰিব, বেলেগক নোৱাৰে। The communal electorate that was first given in 1909, it was extended to them also. That means যদি কিবা থাকি গৈছে, Indian Christians, Sikh, and one more Europeans. Okay, so Europeans বিলাকো এইটোত আহিলে। So ইয়াত সেইকাৰণে লিখা আছে যে also আৰু এটা ইম্পৰ্টেণ্ট হয় যে it granted franchise to limited number of people on the basis of property. Franchise ইয়াত লিখা আছে franchise, আপোনাক কনফিউজ নহ'ব। ফ্ৰেঞ্চাইজ, হোৱাট ইজ ফ্ৰেঞ্চাইজ? ইয়াত কোনো আপোনালোকৰ জুডিঅ' ফ্ৰেঞ্চাইজৰ বা KFC ফ্ৰেঞ্চাইজৰ কথা নাই কোৱা। ইয়াত ফ্ৰেঞ্চাইজৰ কি কথা কৈছে, যোনটো আপোনালোকে ভোট দিব পাৰে, যোনটো আমাৰ ইণ্ডিয়াৰ আৰ্টিকেল 326 যোনটো এম্বেডেড হৈ আছে বেছড অন ইউনিভাৰ্চেল ছাফ্ৰেজ বা ইউনিভাৰ্চেল এডাল্ট ফ্ৰেঞ্চাইজ, সেইটো কি হয়, ফ্ৰেঞ্চাইজ মানে যোনে ভোট কৰিব পাৰে। এই এক্টখনৰ সহায়ত প্ৰপাৰ্টি টেক্সটো এক আধাৰ ৰাখি ইয়াত কোৱা হ'ল যে তোমালোকে, ফৰ এক্সাম্পল বুজাই দিছো যে আজি ধৰি লওক মই আৰু মোৰ 5জন লগৰ আছো, মই দিছো 1 লাখ টকা, সিহঁত দিছে 2 লাখ টকা, 3 লাখ, 4 লাখ। গভৰ্ণমেণ্ট অফ ইণ্ডিয়া সেইটো সময়ত, অ'কে, 1919 কথা কৈছো মই, তাত ক'লে যে ব্ৰিটিছসকলে ক'লে যে যোনে 2 লাখতকৈ ওপৰ টেক্স দিব সিহঁতে ভোট দিব পাৰিব, ৰাইট? চ' দিছ ৱাজ বেছড অন লিমিটেড ফ্ৰেঞ্চাইজ অন প্ৰপাৰ্টি টেক্স। নেক্সট ইম্পৰ্টেণ্ট পইণ্টটো কি হৈছে যে ইট ক্ৰিয়েটেড নিউ অফিচ ফৰ হাই কমিশ্যন। একজেক্টলি ইয়াত দুটা আৰু কিছুমান আছে যে হাই কমিশ্যন ক্ৰিয়েট কৰা হ'ল। হাই কমিশ্যনটা কি হয়, এতিয়া চাওক, যোনবিলাক ব্ৰিটিছসমূহে কমনৱেলথ আছিলে, অ'কে, কনফিউজ নহ'ব, সিহঁত হাই কমিশ্যনে, ফৰ এক্সাম্পল আজি ব্ৰিটিছে ইণ্ডিয়া আৰু যদি মই কওঁ কেনেডা, বেচিকেলি তেতিয়া আমাৰ হাই কমিশ্যন হৈ যায়। যোনবিলাক পাকিস্তান, বেষ্ট এক্সাম্পল ইজ পাকিস্তান, অ'কে, ইণ্ডিয়া ৱাজ ডিভাইডেড, বাট আল্টিমেটলি ইণ্ডিয়ান পাকিস্তান দুইখন এটা ব্ৰিটিছ কলনি আছিলে। চ' অলছ' চাইলন বা শ্ৰীলংকা, অ'কে, চ' সিহঁতৰ আছিলে, চ' দেট ইজ হাই কমিশ্যন। বাট US আমাৰ কি হয়, আমাৰ এম্বেচাডৰ থাকে বা এম্বেচি থাকে। কি হয়, যোনবিলাক এটা সময়ত নাছিলে ব্ৰিটেইন কলনি, সেইবিলাকক আমি বেচিকেলি এম্বেচি থাকে, আৰু যোনবিলাকত ব্ৰিটিছ কলনি আছিলে সেইবিলাক হাই কমিশ্যন থাকে। ছেইম হয়, কনফিউজ নহ'ব, অ'কে। অলছ' ইয়াত আপোনালোকৰ এটা ইম্পৰ্টেণ্ট বস্তু হৈছে যোনটো চিভিল চাৰ্ভিচৰ ক্ষেত্ৰত ইম্পৰ্টেণ্ট হয়, চেণ্ট্ৰেল পাব্লিক চাৰ্ভিচ কমিশ্যন, CPSC বুলি ক'ব পাৰে। ইয়াত আহিছিলে, যদিও আহিছিলে আপোনালোকে কিন্তু কনফিউজ নহ'ব, যদিও এইটো বডি আহিছিলে, এইটো ভালকে কনচেপচুৱেলাইজ নহ'ল বা কিবা কিছুমান বস্তু হ'ল, আল্টিমেটলি এইটো জেগাত যেতিয়া এক্ট অফ 1935 আহিব, তাত যোনটো ফেডাৰেল পাব্লিক চাৰ্ভিচ কমিশ্যন আছিলে তাৰ পৰাহে UPSCটো কণ্টিনিউৱেশ্যন হৈছে। বাট এইটো ইম্পৰ্টেণ্ট হয় যে মনত ৰখাত যে এইটো CPSC বা চেণ্ট্ৰেল পাব্লিক চাৰ্ভিচ কমিশ্যন বুলি এটা বডিও আছিলে 1919 চনত। নেক্সট কৈছে যে ইট ছেপাৰেটেড ফৰ দ্য ফাৰ্ষ্ট টাইম প্ৰভিন্সিয়েল বাজেট এণ্ড য়েছ, প্ৰথমবাৰৰ কাৰণে ইয়াত কি কৰিছিলে, প্ৰভিন্সিয়েল। আপোনালোকে এতিয়া দেখে যে আমাৰ অসমৰ বাজেট বেলেগে পাছ হয়, কেতিয়াবা চেণ্ট্ৰেল বাজেট বেলেগে পাছ হয়, ইয়াত ফাৰ্ষ্ট টাইম কৰিছিলে প্ৰভিন্সিয়েল এণ্ড চেণ্ট্ৰেল বাজেটছ, ইয়াত প্ৰথমবাৰৰ বাবে ভাগ কৰা হৈছিলে। অলৰাইট, চ' দিছ ৱাজ দ্য প্ৰভিজনছ অফ গভৰ্ণমেণ্ট এক্ট অফ 1919। ইয়াত আপোনালোকে এটা স্ক্ৰীনশ্বট লৈ ল'ব পাৰে, অ'কে। চ' হেডিং ফুল। এতিয়া চাওক, এই 1919 পৰা আৰু দুখনমান এক্ট, 1915 এখন এক্ট আহিছিলে,
So that was basically compilation of everything the previous acts. Okay. So now এতিয়া যদি আমি কওঁ বহুতখিনি কথা হ'ব এতিয়া 1919 চনৰ পিছত বহুত মুভমেণ্টছ আহিব এইটো আহিব সেইটো আহিব বেচিকেলি ইম্পৰ্টেণ্ট থিং ইজ নেক্সট ইম্পৰ্টেণ্ট ইজ চাইমন কমিশ্যন মই এছ চি বুলি অসমত দেখিছোঁ দিছ ইজ চাইমন কমিশ্যন মই এটা কাম কৰোঁ ফুলখন লিখিলোঁ চাইমন কমিশ্যন চাইমন কমিশ্যন কেতিয়া আহিব লাগিছিলে চাইমন কমিশ্যন প্ৰথম আহিব লাগিছিলে 1929ত বাট এইখন আহি গ'ল 1927ত চ' ৰিমেম্বাৰ দিছ ডেটছ অ'কে আহিব লগা আছিলে 1929ত বা চাইমন কমিশ্যন আহিলে 1927ত কিয় বিকজ অফ চাম ইলেকশ্যন আছিলে সেইকাৰণে তেখেতসকলক সোনকালে পঠিয়াই দিয়া হ'ল চাইমন কমিশ্যনৰ কাম কি আছিলে ইয়াত মই পঢ়ি দিছোঁ অ'কে আ 7-member commission all serves under new constitution to report on condition of India under its new constitution. So কোৱা হৈছিলে যে ইণ্ডিয়ানসকলক এটা চেলেঞ্জ দিয়া হৈছিলে যে আপোনালোকে এখন কনষ্টিটিউশ্যন বনাই দেখাওক বা এনেকুৱা এনেকুৱা কিবা কিছুমান কথা চ' সেই কনষ্টিটিউশ্যনৰ আণ্ডাৰত ইণ্ডিয়াই কেনেকৈ ফাংচন কৰিছিলে সেই তাৰ ৰিপৰ্ট দিবলৈ চাইমন কমিশ্যনক ইণ্ডিয়ালৈ পঠিওৱা হৈছিলে চাইমন কমিশ্যন কি আছিলে ইয়াৰ 7টা মেম্বাৰ আছিলে ইয়াৰ বেকগ্ৰাউণ্ডটো হিষ্ট্ৰীৰ পাছত ভালকৈ ডিছকাছ কৰা হ'ব মই জাষ্ট পলিটিকেল এছপেক্টটো কৈ দিছোঁ বা পলিটি এছপেক্টটো কৈ দিছোঁ ইয়াৰ 7 মেম্বাৰ্ছ আছিলে এই গোটেই 7 কিজন হোৱাইট আছিলে ডেট মিনছ কি হিয়াৰ ন' ইণ্ডিয়ানছ এই 7জন মেম্বাৰৰ ভিতৰত এজনো ইণ্ডিয়ান নাছিলে চ' সেইকাৰণে ইয়াৰ এগেইনষ্টত প্ৰটেষ্ট হ'ল আৰু আল্টিমেটলি চাইমনে আপোনালোকক ঘূৰি যাবলগীয়া চাইমন কমিশ্যনটো ঘূৰি গ'ল আৰু চাইমন কমিশ্যনে কিছুমান ৰেকমেণ্ডেশ্যন দিছিলে তাৰে ভিতৰত এটা ইম্পৰ্টেণ্ট ৰেকমেণ্ডেশ্যন এইটো আছিলে যোনটো কমিউনেল ইলেক্টৰেট আছিলে যোনটো কমিউনেল ইলেক্টৰেট আছিলে it should be continued okay it should be continued চাইমন কমিশ্যন এইটো দি থৈ গৈছিলে আৰু কিছুমান দিছিলে যেনেকৈ recommend abolition of diarchy okay extension of responsible government in provinces federation of British and princely states ইয়াত ডায়াৰকি চাইমন কমিশ্যন আৰু কিছুমান ৰেকমেণ্ডেশ্যন দিছিলে যেনেকৈ ডায়াৰকি যোনটো আমি ক'লো ন অকণমান দেৰি আগতে যে ট্ৰান্সফাৰ ছাবজেক্টছ এণ্ড আপোনাৰ ৰিজাৰ্ভ ছাবজেক্ট এই ডাইৰেক্টটো এবলিছ কৰিবলৈ চাইমন কমিশ্যনে ইয়াত আপোনালোকৰ ৰেকমেণ্ডেশ্যন দিছিলে লগতে আৰু আপোনাৰ ফেডাৰেশ্যন এষ্টাব্লিছ কৰিব কৈছিলে কৰিছিলে চেণ্ট্ৰেল এণ্ড প্ৰভিন্সিয়েল ষ্টেটছবিলাকৰ লগত এনেকৈ এইবিলাক কিছুমান ইম্পৰ্টেণ্ট হয় আপোনালোকে ইয়াৰ এটা স্ক্ৰীনশ্বট মাৰি ল'ব পাৰে আকৌ এবাৰ কৈছোঁ যদি আপোনালোকে বুজি নাপায় আপোনালোকে ইয়াত আপোনালোকে কমেণ্ট ছেকশ্যন দিব পাৰে বা আমাৰ যোনখন ইনষ্টা পেজ আছে আপোনালোকে তাত হ'লেও আপোনালোকে মেছেজ কৰিব পাৰে তাত আপোনালোকৰ থ্ৰু ভইচ বা থ্ৰু আপোনালোকৰ ৰাইটিং আপোনালোকক বুজাই দিয়া হ'ব ৰাইট চ' দিছ ৱাজ চাইমন কমিশ্যন চ' চাইমন কমিশ্যনৰ পিছত নেক্সট ইম্পৰ্টেণ্ট আছে এক্টৰ কথা কোৱা নাই মই নেক্সট ইম্পৰ্টেণ্ট ইভেণ্টটো হ'ব কমিউনেল এৱাৰ্ড অ'কে লেটছ চি কমিউনেল এৱাৰ্ড কি হয় In August 1932, Ramsay MacDonald, the then British Prime Minister, announced a scheme of representation of minorities, which came to be known as Communal Award. The award not only continued to separate electorates for Muslims, Sikh, Indian Christians, Anglo-Indian, European, but it extended to depressed class. Okay. So next, Communal Awards. যিমান পাৰে ভাগ কৰিব চেষ্টা কৰি থকা হৈছে যিমান পাৰে ইণ্ডিয়ান ছ'চাইটিটো ডিছইণ্টিগ্ৰেট কৰিবলৈ চেষ্টা কৰা হৈছে চ' ফাৰ্ষ্ট অফ অল কমিউনেল এৱাৰ্ডৰ যদি আমি হিষ্ট্ৰী চাওঁ লেট মি ট্ৰেচ ইউ প্ৰথমতে 1909ত আহিলে ছেপাৰেট ইলেক্টৰেট দেন 1919ত আহিলে শিখ ইউৰোপিয়ানছ ইণ্ডিয়ান খ্ৰীষ্টিয়ানছ অ'কে এংলো ইণ্ডিয়ানছ এখেতসমূহলৈ আহিলে মুছলিমটো আছেই ঠিক আছে চ' দেন কি কৰিলে এইকেইটাৰ লগতে কমিউনেল এৱাৰ্ড দিলে কোনে দিলে ৰেমছে মেকডনাল্ড হু ৱাজ হি ৱাজ দ্য দেন ব্ৰিটিছ প্ৰাইম মিনিষ্টাৰ চ' এখেতে এইকেইটাতো আছিলে কোন আছিলে শিখ আছিলে ইণ্ডিয়ান খ্ৰীষ্টিয়ানছ আছিলে এংলো ইণ্ডিয়ানছ আছিলে অ'কে ইউৰোপিয়ানছ আছিলে মুছলিমছ আছিলে এখেতকৰ লগতে আৰু এটা আৰম্ভ কৰি আছে ডিপ্ৰেছড ক্লাছ DC1 ডেপুটি কমিশ্যনাৰ বা ডিষ্ট্ৰিক্ট কালেক্টৰ বা আপোনালোকে একো নাভাবিব বা ডিটেক্টিভ কমিক্স বেটমেনৰ কথা নাযাবগৈ ইয়াত বেচিকেলি DC হৈছে ডিপ্ৰেছ ক্লাছ
So this award, and this is known as our communal award. Okay. So এই ৰিপ্ৰেছ ক্লাছক ক'লে যেতিয়া মহাত্মা গান্ধী যেতিয়া মহাত্মা গান্ধীয়ে এইটো কথা শুনিলে যে দিছে, মহাত্মা গান্ধী তেতিয়ালৈকে পলিটিকেল ফিল্ডত আহি গ'ল। চ' ডিপ্ৰেছ ক্লাছলৈ যেতিয়া কমিউনিটি লেকচাৰেট আগবঢ়োৱা হ'ল বুলি ক'লে, তেতিয়া মহাত্মা গান্ধীয়ে কথা এটা ক'লে যে ডিপ্ৰেছ ক্লাছ কোন হয়? আমাৰ ইণ্ডিয়ান ছ'চাইটিতো কোনো ডিপ্ৰেছ ক্লাছ বুলি নাই। আমাৰ ইণ্ডিয়ান ছ'চাইটি আছে হাৰিজনছ। চ' তেখেতে ক'লে আমাৰতো ইয়াত হাৰিজন, আমাৰতো কাষ্ট চিষ্টেম ফ'ল' নকৰে, আমাৰ ইয়াত বৰ্ণা চিষ্টেম ফ'ল' কৰে। চ' দিজ ৱাৰ চাম অফ দ্য আৰ্গুমেণ্টছ গিভেন বাই মহাত্মা গান্ধী। বাট যোন আমাৰ বাবা চাহেব আম্বেদকাৰ আছিলে, চ' তেখেতে বিচাৰিছিলে যে ইলেক্টৰেটটো ছেপাৰেট ইলেক্টৰেটটো ডিফাৰেঞ্চ ক্লাছলৈ আগবাঢ়ি যাওক। কিয়? তেখেতৰ নিজৰ নিজৰ ৰিজনছ আছিলে। ইয়াত কাকো শুদ্ধ বা কাকো ভুল বুলি কৈ মই ভাবোঁ যে কোনো লাভ নাই, বিকজ চবৰে নিজৰ নিজৰ পইণ্ট অফ ভিউ এণ্ড চবেই শুদ্ধও আছিলে, এনেকুৱা নহয় তেখেত ভুল আছিলে। বিকজ সেইটো সময়ত ক'ৰবাত ন ক'ৰবাত ডিপ্ৰেছ ক্লাছসমূহৰ অৱস্থাটো পৰা ভাল নাছিলে, ছেইম ৱেলৰ পৰা পানী খাব পৰা নাছিলে, সেইবিলাক এক্সেট্ৰা আমি গম পাওঁ। এণ্ড হিষ্ট্ৰী ক্লাছত বেছিকৈ ডিছকাছ কৰিম। বেচিকেলি মহাত্মা গান্ধী আৰু যোনজন আমাৰ ভীমৰাও আম্বেদকাৰ আছিলে, বাবা চাহেব আম্বেদকাৰ, চ' তেখেত দুজনৰ মাজত বেচিকেলি এটা যুদ্ধ আৰম্ভ হ'ল বুলি আমি ক'ব পাৰোঁ। এণ্ড এইটো কথা লৈ পিনে আমাৰ গান্ধীজী, অ'কে, গান্ধীজী, চ' হি ৱেণ্ট টু ফাষ্ট unto death in Yaravada jail that is located in Pune. Okay, ফাষ্ট unto death কৰিবলৈ আৰম্ভ কৰি দিলে গান্ধীজী। এতিয়া গান্ধীজী ৱাজ লাইক সেইটো সময়ত হি ৱাজ দ্য লাইক এ গড পাৰ্চন, লাইক গডলি ফিগাৰ। সেইটো কিয় হয়? বিকজ চব চিম্পল এক্সাম্পল দিছোঁ মই, বেছি দীঘল নকৰোঁ ইয়াত। যেতিয়া আপোনালোকৰ চব আশা হেৰাই যায়, যেতিয়া ধৰি লওক আপোনাৰ ক'ৰবাত ট্ৰেভেল কৰি আছে, বাছ আপোনালোকৰ আপোনাৰ বাইকৰ টায়াৰ পাংচাৰ হৈ গ'ল, বাছ পোৱা নাই, আমুক পোৱা তামুক পোৱা নাই, তাত যদি আপোনাৰ সৰু মানুহ এজন মানুহো আহে, এজন মানুহ খোজকাঢ়ি আহে, বহুত দেৰি আপোনাৰ মানুহ লগ পোৱা নাই, ঠিক আছে, আপোনাৰ আশা নাইকিয়া হৈ গ'ল, সেই মানুহজনে যদি চাইকেল লৈও আহে, তেতিয়া আপোনালোকে সেই মানুহজনক এজ এ হোপ দেখিব। এণ্ড গান্ধীজীয়েতো এটা বহুত ভাল এটা কি বুলি ক'ম ৱেপন লৈ আহিছে এগেইনষ্ট ব্ৰিটিছ, দেট ইজ সত্যাগ্ৰহ এণ্ড নন ভাইলেঞ্চ। সেইটো সময়ত মানুহবিলাক ডিছঅৰিয়েণ্টেড হৈছে। চ' হি ৱাজ লাইক এ গডলি ফিগাৰ টু ইণ্ডিয়ানছ, ৰাইট? চ' সেইকাৰণে যদি এতিয়া ভাবক সেই গডলি ফিগাৰজন যদি কেনেবাকৈ ইয়াৰাবাদা জেলত ফাষ্ট কৰি থকা ঢুকাই যায়, দেন হোৱাট উইল বি দ্য কনচিকুৱেঞ্চেছ, ৰাইট? সেইটো সময়ত গোটেই ইণ্ডিয়া জ্বলি যাব, ব্ৰিটিছ উড বি আপৰুটেড, ইনষ্টেণ্টলি ব্ৰিটিছ উড বি আপৰুটেড, বহুত বেছি আনষ্টেবল হৈ যাব কণ্ডিশ্যন। চ' সেইকাৰণে বাবা চাহেব আম্বেদকাৰ তেখেতে ক'লে ঠিক আছে, আমাক কমিউনিটি ইলেক্টৰ নালাগে, আমাক ৰিজাৰ্ভেশ্যন দিলে হ'ব। অলৰাইট, চ' দিছ ৱাজ ইন চিম্পলি কমিউনেল আৱাৰ্ডছৰ কাহিনীটো। আই এম এক্সট্ৰিমলি চৰি, মই পাহৰি গ'লোঁ। আপোনালোকে এটা কাম কৰিব পাৰে, এইখিনি আপোনালোকে স্ক্ৰীনশ্বট এটা মাৰি ল'ব পাৰে, বা মই পষ্ট অলপ পিছত কৰি দিম। অ'কে, চ' আজিলৈ আমি ইমানতে সামৰিছোঁ। গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935ত বহুতখিনি ইম্পৰ্টেণ্ট পইণ্টছ আছে, ডিছকাশ্যন আছে, সেইটো আমি ফাৰ্ডাৰ ক্লাছত কণ্টিনিউ কৰিম। লগতে আমি নেক্সট ক্লাছৰ পৰা কিছুমান আৰ্টিকেলছত কেনেকৈ আমি ইণ্ডালজ হ'ব পাৰোঁ, কিছুমান কেনেকৈ শ্বৰ্টকাটছ আছে, সেইখিনি আমি ডিছকাছ কৰিম। চ' এইটো চেপ্টাৰ শেষ কৰি পিনে তাৰ কিছুমান পইণ্টছ শ্বৰ্টত দি পিনে আমি নেক্সট ভিডিঅ'টোত কি কৰিম যে আমি আৰ্টিকেলছ কেনেকৈ মুখস্থ কৰিব পাৰি, কিছুমান শ্বৰ্টকাট আছে, এমেণ্ডমেণ্টছ কিছুমান আমি চাম। So thank you everyone, and don't forget to check the description, click on our Insta page, follow it, and join our WhatsApp channel. Thank you.